Welcome to Faddaes Academy. So targeting 33% Assam related question in APSA prelims 2020. Aji 12th number part aru ami cover korim aji Ahom. So Ahom is the most important part of entire Assam history. So Assam history Ahom jodi apunar question 12 13 ta mana hai to monot ho je apunar 5 to 6 ta question okol Ahomor pura aibo. তো ফার্স্ট আমি কুয়েশন বিলাক এনেকে বনাই গৈ থাকি যাতে আপোনালোক প্রিপারেশন হৈ যায় কনসেপ্ট বিলাক বিল্ড হৈ যায় ফার্স্ট কুয়েশন কনসিডার দ্য ফলোইং স্টেটমেন্ট না অপশন নাম্বার 1 আহোম বিলং টু টাই আহোম অর মাও সেকশন অফ দ্য টাই বাট ওয়াইডলি নোন থ্রু দ্য বার্মিজ এজ দ্য সান নেক্সট দ্য ফাউন্ডার অফ আহোম ডাইনেস্টি ইজ চাওলুং চুকাফা তো বোথ অপশনস আর কারেক্ট ইয়াত তো বোর্ডস অপশন কারেক্ট এখানে দিয়া হয় ফার্স্ট কুয়েশন তো যাতে এটা রাফ আইডিয়া হয় যে আহোম সকল কোন হয় আর ইয়ার ফাউন্ডার জন যিকোনো কুয়েশন আহিব পারে হ্যাঁ তেহেত সকল বার্মাত কি বলি কোয়া হয় কোন তো সেকশনের হয় আর ফাউন্ডার কোন হয় সো এক্সপ্লেনেশন খানি চাই লো আহোম বিলংস টু তো ই যে এটা বেসিক আহিছে ইয়াত এটা মানে টাইপ মিস্টেক হয়েছে টাইপিং মিস্টেক তো আহোম বিলংস টু টাই মাও অর দ্য মাও সেকশন অফ দ্য টাই বাট ওয়াইডলি নোন থ্রু দ্য বার্মিস এজ দ্য সান দ্য ফাউন্ডার অফ আহোম ডাইনেস্টি ইজ চাওলুং চুকাফা নেক্সট কুয়েশন হুইচ প্লেসেস ইজ রিলেটেড টু দ্য লাইফ অফ চুকাফা তো অপশন আছে অভয়পুর হাবুং শিমালগুড়ি অল দ্য এবভ তো ডিফিকাল্ট যদি কুয়েশন আহে চুকাফার পৰা তো এনেকুৱা ধৰণৰ কুয়েশ্যন আহিব পাৰে তো এক্সপ্লেনেশন চাই লওক তো আনসারত আনসার হব ইয়ার ডি অল দ্য প্লেসেস আর রিলেটেড টু দ্য লাইফ অফ চুকাফা তো কেনেকে রিলেটেড হয় তেখেতে মানে কোনোবা এটা কোনোবা সময়ত তেখেতৰ যেতিয়া ক্যাপিটাল চৰাইদেউ আছিলে আমি জানো চৰাইদেউ আছিলে ক্যাপিটাল তো চৰাইদেউ এস্টাব্লিশ ক্যাপিটালখন এস্টাব্লিশ কৰাৰ আগতে তেখেতে বিভিন্ন ঠাই ঘূৰিছিলে তেখেতৰ এটা পাৰ্মানেণ্ট ঠাইৰ বাবে পাৰ্মানেণ্ট ক্যাপিটাল এখনৰ বাবে তো ইন 1215 AD হি লেফ্ট হিজ এনচেষ্ট্রেল প্লেস মাওলুং আপার বর্মা ফর 13 ইয়ার্স হি ওয়ান্ডার্ড ইন পাটকা হিলস অ্যান্ড ইন 1228 AD হি অ্যারাইভ খামজাং হি ওয়েন্ট টু অভয়পুর ইন 1236 AD অ্যান্ড 1240 AD হি লেফট ফর হাবং ইন 1246 AD হি প্রসিড টু লিগিরগাঁও বিফোর 1253 AD হি ওয়াজ ইন শিমলুগুড়ি মানে চৰাইদেউত ক্যাপিটেল বনোৱাৰ আগতে তেখেত শিমলুগুড়িত আছিলে তো এই গোটেইখিনি প্লেচৰ কথা আমাৰ এটা ৰাফ আইডিয়া হ'ব লাগে যাতে যদি কুৱেশ্যন বাই চান্সে কিবা কাৰণত সুধি দিয়ে এনেকুৱা ধৰণৰ আমি এটেম্প কৰিব পাৰোঁ নেক্সট ৱেৰ ডিড আহোম ফাৰ্ষ্ট এষ্টাব্লিছ ডিয়াৰ কল কিংডম বাছ কেপিটেল তো অপশ্যন আছে চৰাইদেউ গড়গাঁও ৰংপুৰ নন অফ দ্য এবভ তো অলৰেডি মই আনচাৰটো ক'লোৱেই ন চৰাইদেউ ইন 1253 চুকাফা বিল্ড হিজ ক্যাপিটাল এট চৰাইদেউ নিয়াৰ প্ৰেজেণ্ট শিৱসাগৰ টাউন নেক্সট অপশ্যন বাৰ হোৱা সাত এণ্ড এংগ্ৰেগা সাত এণ্ড খাচী কালা সাত আৰ এইকেইটা কি হয় একচুৱেলি এই টাৰ্মকেইটা এইটো মানে স্বৰ্গদেউ চুকাফাৰ টাইমৰ মানে এইকেইটা ইম্পৰ্টেণ্ট টাৰ্ম আৰু আমি জানিব লাগে মই আগতে কৈছোঁ যদি টাৰ্ণ কুৱেশ্যন দিয়ে এনেকুৱা ধৰণৰ কুৱেশ্যন দি দিব পাৰে আৰু বহুত বুকত এনেকুৱা ধৰণৰ অপশ্যন নাপায় তো এক্সামাইনাৰে ভাবিব পাৰে যে অলপমান চাই লওক চবকে তো কুৱেশ্যন এনেকুৱা টাফো ছেট কৰি দিব পাৰে অপশ্যন কি আছে ফাৰ্ম অফ চইল ৰাইচ কাল্টিভেশ্যন ফাৰ্ম ফৰ পিগাৰী ফাৰ্ম ফৰ লোকেল ভেজিটেবলছ নন অফ দ্য এবভ তো আনসাৰ ইজ ওৱান ফাৰ্ম ফৰ খালি ৰাইচ খালি যি ধান কওঁ আমি সেই খালি ধানৰ কাল্টিভেশ্যনৰ কাৰণে যিখন ফাৰ্ম বনোৱা হয় এনেকুৱা ধৰণৰ তিনিখন ফাৰ্ম বনোৱা হৈছিলে আৰু ফাৰ্মকেইটাৰ নাম আছিলে এইকেইটা তো উইথ দি হেল্প অফ লোকেল ৰিক্ৰুইটছ হি এষ্টাব্লিছ থ্ৰী লাৰ্জ ফাৰ্ম ফৰ চালি ৰাইচ কাল্টিভেশ্যন কল এইকেইটা নাম বাৰাহোৱা সাত এঞ্জেৰা সাত আৰু খাচী কলা সাত অলপমান ডিফিকাল্ট প্ৰনাউন্স কৰিবলৈ তথাপি মনত ৰাখিব জাষ্ট আজি যদি আপোনালোকে এইটো চাইছে ন কুৱেশ্যনটো তো এক্সামত আহিলে মই গেৰাণ্টি ল'ব পাৰোঁ আপোনালোকে মিছ নকৰে
Next question. Which of the following pass had been crossed by Shukafa to enter Namrup? So option one is a Difu pass, Bomdila pass, Tuju pass, or four is none of the above. So answer all none of the above. So ketiyaba eneko thorona question diye jod apuni guesswork koribo noare. So answer ki hoy Pangsu pass had been crossed by the Shukafa to enter নামরূপ। তো যদি পাংশু পার্ক অপশন থাকিলে তেনে আপোনালোকে তৎক্ষণাৎ গম পালে যে এইটো হব পাংশু পার্কে হব। যদি অপশনত নিদিয়ে নান অফ দা দি দিয়ে তেতিয়া অলপ দিগদার হয়। তো মনত রাখিবা পাংশু পাস। তো নেক্সট কুয়েশন আছে মুংডুন সুনখাম সুনখান মুংডুন সুনখান মিন্স কি হয়? দ্য কান্ট্রি ফুল অফ গার্ডেন্স, দ্য কান্ট্রি ফুল অফ গোল্ডেন গার্ডেন্স, দ্য কান্ট্রি ফুল অফ রাইস ফিল্ডস, none of the above. So answer is two, the country full of golden gardens. So explanation to porisao explanation of the say the Ahom call Assam as Mungdu Sunkham means the country full of golden gardens. So a two question hobo pare. Next question, consider the following statements. Shukafa is said to have perpetrated frightful atrocities on Nagas. Next question, Shukafa, next option, Shukafa appointed two great officers who were only second to the line of king, second to the king. So both options are correct. So Shukafa is said to have perpetrated frightful atrocities on Nagas. Next itu option ase itu right hoy. Shukafa appointed two great officers known as Bura Guhai and Bor Guhai who were only second to the king. Next question chailo, Assam celebrate as the Shukafa Diwas on which of the following day? To January 2, December 2, November 2, June 2. So etu question jodi bahut easy question, etu question bahut bar khudise, bahut dhoronor examot khudise. Mona rakhiba December 2. So Assam celebrates as the Shukafa Diwas on December 2. Next question, consider the following statements. Shutufa defeated Kasari in a battle. For next 100 years, Diho River was the boundary between Ahom and Kosari. So, Shukafar pisot, Tehedo putta, Shitufa, Aisile, or Tehedo Ehon Kosari logo judo isile. So, it to right statement. Next, for next 100 years, Diho River was the boundary between Ahom and Kosari. So, both statements are correct. So, yet explanation of Likhidisu Halkemon. During his time, Kasari kingdom was extended along the south bank of Brahmaputra from Diho to Kalang and included the territory of Thonsiri and tract which is known as Karbi Anglong district. Shutufa defeated Kasari in a battle. For next 100 years, Diho river was the boundary between Ahom and Kasari. So both options are correct. So next question, Saring Raja is, so Saring Raja ki hoy, members of the royal family who occupy lower position are given regions called males, the apparent to the Sorgodeo, administer the tracks around Joypur and the right bank of the Buridihing river, the ruler of Sodia region occupied by Shukafa, and none of the above. So your answer all two. So Saring Raja, the heir apparent to the Sorgodeo, administered the tracks around Joypur on the right bank of the Buridihing river. So it is important question, mona rakhibo Saring Raja. Next question, which of the following ruler is the first to had war with Kamota? So tolor kunjon rajar prothom mane Kamotar logot juddha hoisile, Kamotar ruler logot juddha hoisile. To Sukhangpha, Shitufa, Subinpha, for Shukafa. So answer is Sukhangpha. The reign of Sukhampa witnessed the first war with a distant kingdom Kamota. It was brought to a close when the Kamota ruler sued for peace by offering a princess Rajani by name. So jetia ami Kamota porisilo tetia Rajani kotha bare bare koisu aro tat MCQ banai disu Rajani uporot. Jodi apnaloke previous video bilak saise to apnalokor babe etu question bira diji. Next, who among the son of Sukhampa and Kamota princess of Rajani?
সুখাম্ফাৰ চাৰিজন ল'ৰা আছিলে, চাৰিজন ল'ৰা এই গোটেইকেইজন, সুখাংফা, চুটুফা, তায়ো খামতি আৰু চাও পোলাও। তো ইয়াৰ যিটো অপশ্যন আছে সেইটো হ'ল চাও পোলাও। তো এই গোটেইকেইজন যাৰ নাম লিখিছোঁ মই, বাকী তিনিজন, এই বাকী তিনিজন ৰজা হৈছিলে এটা এটাকৈ। আৰু চাও পোলাও এটা সময়ত চাৰিং ৰজা আছিলে, তেখেতে তেখেতৰ ভায়েকৰ এগেইনষ্টত মানে কনস্পাইৰেচি কৰে, তাৰপিছত পলাই যায় কমতালৈ। তো চাও পোলাও ইজ দ্য চন অফ সুখাম্ফা এণ্ড কামতা প্ৰিন্স অফ ৰজনী। চাও পোলাও ৱাজ এপইণ্টেড এজ চাৰিং ৰজা। নেক্সট, হু এমং দ্য ফলোয়িং আহোম ৰুলাৰ উইটনেছ দ্য ফাৰ্ষ্ট ৰিভল্ট অফ নবেলছ? তো অপশ্যন আছে সুখাংফা, সুক্ৰাংফা, চুটুফা এণ্ড চুবিনফা। তো আপোনালোকৰ আনচাৰ হ'ব সুখাংফা, উইটনেছ দ্য ফাৰ্ষ্ট ৰিভল্ট অফ নবেলছ। তো নেক্সট কুৱেশ্যন, হু এমং দ্য ফলোয়িং আহোম ৰুলাৰ ৱাজ কিল্ড বাই চুটিয়াছ ট্ৰেচিয়াছলি? হু এমং দ্য ফলোয়িং হু এমং দ্য ফলোয়িং আহোম ৰুলাৰ ৱাজ কিল্ড বাই চুটিয়াছ ট্ৰেচিয়াছলি? তো সুখাংফা, সুক্ৰাংফা, চুটুফা, তায়ো খামতি। তো প্ৰথমটো আমি গম পালোঁ যে সুখাংফা, সুখাংফাৰ এই বাকী কেইজন তলৰ যিকেইটা অপশ্যন আছে 2, 3, 4, এইকেইটা হ'ল তেখেতৰ পুত্ৰ। তেখেতৰ চাৰিজন চাৰিজন পুত্ৰ আছিল, চাও পোলা আছিল, তেখেত ৰজা নাছিলে। তো ইয়াৰ কোনজন হয় প্ৰথমজন, দ্বিতীয়, প্ৰথমটো নহয় বাৰু অপশ্যন, দ্বিতীয়টো, দ্বিতীয়টো নহয়, তৃতীয় যিটো অপশ্যন আছে, থাৰ্ড অপশ্যনটো চুটুফা, ইয়াৰ আনচাৰটো চুটিওফা। তো যেতিয়া মানে এখেতক মাৰিছিলে, হত্যা কৰিছিলে চুতীয়াসকলে, তাৰ পৰা মানে এই যুদ্ধখন বাঢ়ি গৈছিলে। চুটুফাৰ পিছত মানে কিছু সময় মিনিষ্টাৰৰ ৰোল আছিলে, তাৰপিছত নবেলছবিলাকে ছিলেক্ট কৰিলে তায়ো খামতিক। তো তায়ো খামতিয়ে ইয়াৰ মানে বদলা ল'বলৈ বিচাৰিছিলে। তো বাকী যিখিনি মানে তায়ো খামতিৰ কথা আছে সেইখিনি আমি নেক্সট অহাকালিৰ পৰা পঢ়িম। চ' ইয়াত মই এক্সপ্লেনেশ্যন লিখি দিছোঁ। চুতীয়া কিং ভিজিটেড চুটুফা এট চপগুৰি এণ্ড প্ৰিটেণ্ডিং টু বি ৰিকনচাইল ইনভাইটেড হিম টু এ ৰিগেটা অন দ্য চাফ্ৰাই ৰিভাৰ। দ্য চুতীয়া কিং এণ্টাইজ চুটুফা অন হিজ অ'ন বেৰাজ উইদাউট এটেণ্ডেন্স এণ্ড ডিয়াৰ দ্য চুতীয়া প্ৰেচিয়াছলি মাৰ্ডাৰ চুটুফা। চ' আহোম কিঙৰ আজিলৈ আমি কিমান পঢ়িলোঁ? চুকাফা পঢ়িলোঁ, চুকাফাৰ পুত্ৰ চুটিওফা, চুটিওফাৰ পুত্ৰ চুবিনফা, চুবিনফাৰ পুত্ৰ চুখাংফা, আৰু চুখাংফাৰ পুত্ৰ, চুখাংফাৰ পুত্ৰ হ'ল চুক্ৰাংফা। বাকী দুজন যি আছে, চুটুফা, তায়ো খামতি, এই দুজন আছিল চুখাংফাৰ ভায়েক। তো চুখাংফা ডাঙৰ ভায়েক আছিল, ডাঙৰ ভায়েকৰ পিছত চুটুফা আহে, তেখেতৰ পিছত তেখেতৰ ভায়েক তায়ো খামতি আহে। ঠিক আছে, তো আজিলৈ আমি ইমান পঢ়িলোঁ, ইমানলৈ পঢ়িলোঁ। আৰু ইয়াত যদি কিবা ইম্পৰ্টেণ্ট কুৱেশ্যন ৰৈ গৈছে তো অহাকালি মই কভাৰ কৰি দিম। আৰু নেক্সট, এতিয়াৰ পৰা আহোম আমাৰ চলিব এটলিষ্ট 7 ডেইজলৈ। 7 ডেইজত আমি কমপ্লিট আহোমৰ যিমান ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, আমি চি চব কভাৰ কৰি দিম। আপোনালোকে চিন্তা কৰিব নালাগে, এইখিনি চাই থাকিলেই হ'ল। চ' থেংকছ ফৰ ৱাচিং, কল কল ইন দিছ নাম্বাৰ 8638391721। থেংক ইউ।